মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি অমলা আহাৰ টিটিটিয়া আৰু হাতী অ হাতী ছৰা দুটা পঢ়িম যোৱা ভিডিঅ'ত আমি কল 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 আৰু আম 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 ছৰা দুটা পঢ়িছিলোঁ এই দুটা নিশ্চয় মুখস্থ হৈছে তোমালোকৰ আজি আমি টিটিটিয়া আৰু হাতী অ হাতী এই দুটা ছৰা আমি মুখস্থ কৰিম তোমালোকে চোৱা ইয়াত টিয়াৰ ছবি দিয়া আছে টিয়া মানে ভাটৌ ইয়াত ভাটৌৰ ছবি দিয়া আছে ভাটৌক টিয়া বুলি কয় কি কৈছে টি টি টিয়া টি টি টিয়া মাত এখাৰ দিয়া সাজি কাচি ৰৈ আছে জিলি ফৰিং জিঙা আকৌ এবাৰ পঢ়িবা টি টি টিয়া মাত এখাৰ দিয়া সাজি কাচি ৰৈ আছে জিলি ফৰিং জিঙা এতিয়া হাতী অ হাতী পঢ়িম আমি ইয়াত হাতীৰ ছবি দিয়া আছে চোৱা ইয়াত হাতীৰ ছবি দিয়া আছে হাতীয়ে কলগছ খাই আছে তোমালোকে হাতী দেখিছা নিশ্চয় আৰু কলগছতো জানাই তোমালোকে তোমালোকৰ ঘৰত নিশ্চয় কলগছ আছে তোমালোকে পচলাৰ আঞ্জা খাইছাবা কেনেকুৱা লাগে হাতী অ হাতী হাতী অ হাতী হলি নেকি কাটি পচলাৰ আঞ্জা খালি কেইবাটি হাতী অ হাতী হলি নেকি কাটি পচলাৰ আঞ্জা খালি কেইবাটি এই দুটা ছৰা তোমালোকে ঘৰত ভালদৰে পঢ়িবা।